আজি জন্মাষ্টমী, শ্রীকৃষ্ণৰ জন্মোৎসৱ। কৃষ্ণ উপজিলে কেউ নাজানিলে, অকল বাসুদেৱৰ বিনে, কংসৰ ভয়তে পলুৱাই থলে গৈ নন্দ যশোদাৰ ঘৰে। এনে এটি দিনতে, এনে এটি পবিত্ৰ ক্ষণতে শ্ৰীকৃষ্ণৰ জন্ম হৈছিল। আৰু শ্ৰীকৃষ্ণ জন্মোৎসৱৰ এই দিনটোকে জন্মাষ্টমী বুলি পালন কৰি অহা হৈছে। দেশৰ চুকে কোণে সকলো নামঘৰ মন্দিৰ সকলোতে শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পালন কৰা দেখিবলৈ পোৱা যায়। অসমৰ ভক্তপ্ৰাণ ৰাইজে নামঘৰত ৰাতিপুৱাৰ পৰা গধূলালৈকে নাম কীৰ্তনেৰে মুখৰিত কৰি ৰাখে চৌদিশ। আজি জন্মাষ্টমী, সেয়েহে চৰকাৰী কাৰ্যালয়সমূহ বন্ধ থাকিব, কিয়নো এই উৎসৱ পালন কৰে সকলোৱে ঘৰে ঘৰে বা মঠ মন্দিৰ সকলোতে। শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ দিনা শ্ৰীকৃষ্ণক উপাসনা কৰা হয় আৰু প্ৰাৰ্থনা কৰা হয়, নাম কীৰ্তন কৰা হয় সকলো নামঘৰ মন্দিৰ সকলোতে। আৰু এয়া আজি জন্মাষ্টমী, বাল্যকালৰ শিশুৰ ফটো একপি আগবঢ়াই দিয়া হৈছে, যেনেকৈ মাখন চুৰ আৰু দধি চুৰ কৰি খাইছিল শ্ৰীকৃষ্ণই। শিশুকালৰ যি লীলা দেখুৱাইছিল শ্ৰীকৃষ্ণই, সেয়া হয়তো সাধাৰণ ল'ৰা ছোৱালীৰ মাজত দেখিবলৈ পোৱা নাযায়, তেওঁক অনুকৰণ কৰে। সেয়েহে শ্ৰীকৃষ্ণৰ যি দধি খোৱা দৃশ্য, সেই দৃশ্য সকলোৱে প্ৰিয় আৰু দেখিবলৈ পোৱা গৈছে। শ্ৰীকৃষ্ণৰ লীলা সকলোৱে স্মৰণ কৰে বা শুনে, শ্ৰৱণ কৰে। আজি জন্মাষ্টমী, সেয়েহে শ্ৰীকৃষ্ণক বিশেষভাৱে পূজা কৰিব বা জন্মাষ্টমী সকলোৱে পালন কৰিব। গোটেই ভাৰতৰ চুকে কোণে শ্ৰীকৃষ্ণৰ জন্মাষ্টমী আজি পালন কৰিব বুলি জনা গৈছে। শ্ৰীকৃষ্ণৰ লীলা সকলোৱে গম পায়, বাল্যকালৰ পৰা যিবিলাক দেখুৱাই আহিছে শ্ৰীকৃষ্ণৰ লীলা সকলোৱে গম পায়। আৰু শ্ৰীকৃষ্ণৰ যি মহিমা, সেয়া সকলোৱে অৱগত, সকলোৱে জানে। সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰলৈকে এজনেও নজনাকৈ নাথাকে যে শ্ৰীকৃষ্ণৰ লীলা আৰু তেওঁ যি কৰ্ম কৰিছিল ৰাইজৰ বাবে, দেশৰ বাবে, নাম কীৰ্তন বা মানুহক সেৱা শুশ্ৰূষা কৰিছিল, আশীৰ্বাদ কৰিছিল, প্ৰাৰ্থনা কৰিছিল মংগলৰ বাবে, সেয়া সকলোৱে অৱগত। আজি শ্ৰীকৃষ্ণৰ জন্মোৎসৱ, সেয়েহে অসমৰ চুকে কোণে, ভাৰতৰ চুকে কোণে নামঘৰ আৰু মন্দিৰত শ্ৰীকৃষ্ণৰ গুণানুকীৰ্তন ব্যাখ্যা কৰা হ'ব আৰু সকলোৱে উৎসৱমুখৰ হৈ পৰিছে শ্ৰীকৃষ্ণৰ জন্মোৎসৱ পালন কৰিবৰ বাবে। এয়া শিশুকালৰ শ্ৰীকৃষ্ণ। শ্ৰীকৃষ্ণৰ কেইবাটাও ৰূপ সকলোৱে জানে নিশ্চয়, গতিকে শ্ৰীকৃষ্ণৰ যি অৱতাৰ, সেয়া সকলোৱে মানি লয় বা শ্ৰীকৃষ্ণক সকলোৱে উপাসনা কৰে বুলিও গম পোৱা গৈছে। এয়া হৈছে শ্ৰীকৃষ্ণ বাল্যকালৰ ফটো। আজি শ্ৰীকৃষ্ণৰ জন্মাষ্টমী, সেয়েহে অতি সুন্দৰভাৱে শ্ৰীকৃষ্ণক স্মৰণ কৰা হ'ব বা তেওঁৰ গুণানুকীৰ্তন কৰা হ'ব নামঘৰত মন্দিৰত। শ্ৰীকৃষ্ণৰ গুণানুকীৰ্তন কৈ শেষ কৰিব নোৱাৰি, কিয়নো এই পবিত্ৰ ভাদ মাহতেই শ্ৰীকৃষ্ণৰ জন্ম হৈছিল। সেয়েহে ভাদ মাহটো সকলোৱে নাম কীৰ্তন কৰি পালন কৰে, প্ৰত্যেক দিনাই নাম কীৰ্তন কৰে, নামঘৰত যায় আৰু গোপীসকল লগ হৈ শ্ৰীকৃষ্ণৰ গুণানুকীৰ্তন কৰা দেখিবলৈ পোৱা যায়। আজি শ্ৰীকৃষ্ণৰ জন্মাষ্টমী, সেয়েহে অতি আনন্দমুখৰ হৈ পৰিছে নামঘৰ মন্দিৰ সকলোতে। সকলো মানুহে শ্ৰীকৃষ্ণক ভাল পায় বুলিও গম পোৱা গৈছে, কিয়নো সকলো মানুহৰ ঘৰত এখন শ্ৰীকৃষ্ণৰ ফটো নিশ্চয় দেখা পাব আজি শ্ৰীকৃষ্ণৰ জন্মাষ্টমী। সেয়েহে